नमस्कार मैं दिवप्रतिम का आंदोलन भरपक समय दबदपा ज्लिसे क्षोभ प्रतिबदर जुईकुरा एशारी सहमर्मितार माते आवेग उथल तुलुतुलु करा अवस्था ताते हियार आमुतु कोनोबा एजन हलेतो कथाई ना राजकीय नायकर दरे प्रवेश घटिल गायक जुबिन गार्गर निजके निजे सदम्भे घोषणा करिले सेनापति संग्राम तेर काखन फाली ज्वलाई दिम मोदीक पत्ता निदो गान गाये जिकाइछिलो बिजेपिक एबार गान गाये हरुवाम आदि उत्तत्त वाक्यबूरे प्रवाहित करिबोलै सक्षम हैछिल विद्रोहर एक नवतरंग विशेषकै युवसामर बुकुएदि आमाक किय एकाखरिया करिछे ओ आय एबुली सर्बानन्द सोनोवालक कटाक्ष करि कुवा तेओर सेइ वाक्यखारिये स्थान पाइछिल एटा प्रजन्मर प्रतिबादी उत्पुरत राज्यक साक्षी करि का बातिल नुहुवालैके दाड़ी नकटार तेओर सेइ भीष्म प्रतिज्ञा सरकारर पक्षत नहय चिरदिन जनतार पक्षत थकार तेओर सेइ घोषणा पलिटिक्स नकरिबा बंधु बुली शत्रुपक्षक दिया हुंकार हयतो प्रतिदिने सृष्टि करिछिल न न जुबिनियानर समूहखमर विपक्ष निमात थाके किदरे मंत्री हिमन्त बिश्व शर्माय कले जुबिने मिसा कथा कय मानुहक आवेगिक करिछे जुबिनर लाइन अहोमर मानुहर लाइनर हयते निमिले जुबिन गार्ग डांगरिया जाक मैं अंतर भल पाओ सम्मान करूँ गान गाय पलिटिक्स नक बंधु मैं गान मोर धरणे गाँव जो मिसा कथा कह पलिटिक्स नक बंधु अर्थात मिसा कथा कह मानुक उत्तेजित नपाय मैं दूटा तीन कथा मैं मनते भाव जे शिल्पी साहित्यिक निजर क्षेत्र आसे সেই ক্ষেত্রখনত তেওঁলোক থাকক এগৰাকী শিল্পীয়ে মই দেখিছোঁ প্ৰতিবাদ কৰিব গৈ কৈ দিছে আমি ভগৱান নামানো এটা আমিতো ভগৱান মানো আপোনালোককোতো এক জানুৱাৰীত মই দেখিলোঁ টিভিত দেখুৱাই আছে ভগৱান যোৱা মানুহবিলাক মন্দিৰত গতিকে অসমৰ মানুহ আৰু তেওঁলোকৰ লাইন একে আছে নে নাই এজনে কৈছে আমি ভগৱান নামানো কিন্তু মইতো জানো অসমৰ 90% মানুহে ভগৱান মানে গটিকে কার লাইন কি আছে এটো আপোনালোকে সময়ত গম পাব বিতর্কিত মন্তব্যৰে সংবাদ শিৰোনাম দখল কৰি ভাল পোৱা বহুবলকি বিজেপি বিধায়ক শিলাদিত্য দেৱে কলে যে লেকচাৰবাজি কৰাটো উচিত নহয় জুবিনে আইন শৃংখলাজনিত সমস্যাৰ সৃষ্টি কৰাৰো সম্ভাৱনা বহন কৰে জুবিনৰ লেকচাৰে ৰাজনীতি নকৰিলে ভাল কিন্তু মঞ্চত আপুনি কি ধৰণৰ কথা পাতিব হেখিনিও আপুনি জানিব লাগিব ভালকে ধুনিয়াকে অসমীয়া সংস্কৃতি ৰক্ষণাবেক্ষণৰ কাৰণে যিবিলাক ভাল ভাল গান গাব লাগে সেই গান গাওক গানৰ মাধ্যমত আপুনি কি মেছেজ দিব বিচাৰিছে দিয়ক কিন্তু আপুনি লেকচাৰ বাজি নকৰিব কাৰণ সেইবিলাকৰ কাৰণে পলিটিচিয়ানবিলাক আছে কৰি থাকোঁতে তেওঁ তাতে যদি ৰাজনীতি কৰে আৰু তাৰ পাছতো যদি কিবা ল' এণ্ড অৰ্ডাৰ প্ৰব্লেম হয় তেতিয়া তেওঁকো দোষাৰোপ কৰিব লাগিব তেওঁক মাতা গৈছে কালচাৰেল প্ৰগ্ৰামৰ কাৰণে বিহুৰ প্ৰগ্ৰামৰ কাৰণে তেওঁ যদি ৰাজনীতিৰ পৰা যদি অলপ আঁতৰি থাকে তেওঁৰ ঘৰৰ পৰা কিবা কমেণ্ট কৰিছে বেলেগ কথা কিন্তু কালচাৰেল মঞ্চত গৈ যদি তেওঁ ৰাজনীতিকৰ লাভ লব বিচাৰে তেতিয়াহ'লে হয়তো ল' এণ্ড অৰ্ডাৰ ইছ্যু হ'লে তেতিয়া আকৌ মানে আমি সেইখিনি বস্তুটো ভাল নহ'ব পৰিৱেশত যেন তেওঁ গানটো গায় তেওঁ নিজে সুস্থ হৈ পেলাই যেন গানটো গায় তেতিয়াহ'লে কি হ'ব পৰিৱেশটো সুস্থ থাকিব এইবোৰ অৱশ্যে আছিল সেই তেতিয়াৰ কথা বৰ্তমান সময় সলনি হ'ল বাঘ সাগৰ পানী খোৱা ঘাট এতিয়া একেটাই চৰিত্ৰবোৰ একেই যদিও সলনি হৈছে সংলাপ একাষৰীয়া কৰা নকৰাৰ কটাক্ষ কৰা সৰ্বানন্দ সোণোৱালৰ মাজত জুবিন গাৰ্গে এতিয়া দেখা পায় পজিটিভ ৱেভ মুখ্যমন্ত্ৰীয়ে বিচাৰে জুবিনৰ আপোন সৰ্বাদাৰ নিচিনাই পলিটিক্স নকৰা জুবিন এতিয়া ৰজাঘৰৰ প্ৰতিনিধি ব্ৰেণ্ড এম্বেছাডৰ তাৰ সুবাদতেই যদিহে জুবিন গাৰ্গৰ মন যায় চিলাৰ দৰে উৰি মহানগৰীত টহল দিব পাৰে নৈশ কাৰ্ফিউৰ মাজতো আৰু তেনেতে কোনোবা হতভগীয়াই আহি খুন্দামাৰেহি কাঞ্চনজংঘাত নৈশ বিহাৰৰ পাৰ্মিশ্যন দেখুৱাৰ সলনি প্ৰতিপ্ৰশ্ন কৰি সৃষ্টি কৰে পৰৱৰ্তী দিনটোৰ খবৰৰ এক শিৰোনাম জুবিনক আক্ৰমণ নবসতীৰ্থক বন্ধুত্বৰ প্ৰমাণ দিবলৈ আগবাঢ়ি আহিল একালৰ প্ৰতিপক্ষ বৰ্তমানৰ সতীৰ্থ এইদৰে মিছা কথা কোৱা অসমৰ মানুহৰ লগত লাইন নিমিলা বুলি এসময়ত তেওঁ কোৱা জুবিনক তুলনা কৰিলে সুধাকণ্ঠৰ লগত জুবিন গাৰ্গ সম্পৰ্কত মই দুটা কথা স্পষ্টভাৱে ক'ব খোজোঁ যে ভূপেন হাজৰিকা ডাঙৰীয়া যেতিয়া জীয়াই আছিল তেতিয়া অসমৰ মানুহে তেখেতকো সেই সময়ত বিভিন্ন সমালোচনা কটু সমালোচনাৰ জৰিয়তে বেটিবস্ত কৰি তুলিছিল একাংশ ৰাইজে মৃত্যুৰ পিছত আমি মানুহজনৰ কাৰণে বহুত কান্দিলোঁ কিন্তু সেইখিনিতো মানুহজনে দেখি নগ'ল একালত জুবিনৰ হাতত আইন শৃংখলা পৰিস্থিতি বিঘ্নিত হোৱাৰ সম্ভাৱনা দেখা নবসতীৰ্থ শিলাদিত্যই ক'লে যিটো এটা কৰিছে জুবিন গাৰ্গ গৰিহণা দিছোঁ আৰু তেওঁ এজন শিল্পী তেওঁৰ যিটো কণ্ট্ৰিবিউচন ইন আসাম সেইটো কোনেও অস্বীকাৰ কৰিব নোৱাৰে
আৰু খালি তেওঁৰ গান যে খালি অসমতে আমি শুনিছো সেইটো নহয়। তেওঁৰ গান কিন্তু ইভেন বম্বেৰ পৰাও আমি শুনা পাইছো, বিভিন্ন ফিল্মতো আমি তেওঁৰ ভয়েস শুনা পাইছো। সেইকাৰণে আজি তেওঁ দেশৰ এটা সম্পদ। আৰু কালি যিটো ঘটনা সেইটো সঁচাকৈ মানে গৰিহণা আমি দিব লাগিব, কাৰণ এই উগ্ৰ যিটো মনোভাৱ সেইটো ভাল নহয়। কাৰণ ইমান কিয় ভাবুক হৈ গৈছে, মানে জুবিন গাৰ্গে যেতিয়া কিবা এটা আন্দোলন কৰিছে তেতিয়া হাজাৰ হাজাৰ মানুহ তেওঁৰ পিছত ওলাই পৰিছে। জুবিন গাৰ্গ যেতিয়া আকৌ এটা বেলেগ ডিচিশ্যন ল'ব বিচাৰিছে তেতিয়া আকৌ কিছুমান মানুহ তেওঁ আক্ৰমণ কৰিছে। তাৰমানে মানে জুবিন গাৰ্গ সেই মানুহসকলৰ মনৰ হিচাপতে চলি থাকিব, তেওঁৰ নিজৰ নিজৰতো এটা চিন্তাধাৰা আছে, তেওঁৰ নিজৰ চিন্তাধাৰাতে তেওঁ কাম কৰিছে। কেতিয়াবা মানুহ ভুলো কৰিব পাৰে, শুদ্ধ কৰিব পাৰে, কোনোবাই ভুল কৰি পেলাই আকৌ যদি শুধৰণি কৰিব বিচাৰে তো সেইটোতো আমি মানে নিশ্চয় আদৰণি জনাব লাগে। আৰু জুবিন গাৰ্গ ইজ এ চেন্সিবল পাৰ্চন। সময়ৰ শক্তি এয়া, চৰিত্ৰ একেই, সলনি হ'ল মাথো সংলাপ। একাংশৰ প্ৰশ্ন, এয়া সঁচাকৈ জুবিনৰ প্ৰস্থান নেকি? সেই প্ৰশ্নৰ উত্তৰলৈ উদাসীনতা দেখুওৱাৰ একাংশৰ মতে জুবিনৰ স্থিতিয়ে ইতিমধ্যেই মুখ্যম আঘাত সানিলে জাতীয়তাবাদী শিবিৰত। জুবিনৰ অজানিতেই হয়তো তেওঁৰ জৰিয়তে প্ৰৱৰ্তিত হ'ল ডিভাইড এণ্ড ৰুল পলিচি। তেওঁলোকৰ মতে জাতীয়তাবাদী শিবিৰৰ দুভাগত বিভক্ত হ'ল, এচামৰ বাবে জাতিৰ পিছতহে জুবিন, এচামৰ মতে জুবিন জাতিৰ ঊৰ্ধত। তেওঁলোকে প্ৰশ্ন কৰে যে পলিটিক্স নকৰিবলৈ শত্ৰুক সকিওৱা জুবিন নিজেই ইতিমধ্যে ব্যৱহৃত হ'ল নেকি এক ৰাজনৈতিক অস্ত্ৰ হিচাপে? তেওঁলোকে সোঁৱৰে হিমন্ত বিশ্ব শৰ্মাৰ এসময়ৰ সেই আহ্বান। মই ভাবোঁ যে জুবিনক ব্যৱহাৰ কৰাৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো আমি বাদ দিব লাগে। সেইসকলৰে আহ্বান জুবিনলৈ, জুবিনে স্পষ্ট কৰক নিজৰ স্থিতি। তেওঁলোকৰ শংকা, জুবিনৰ মৌন স্থিতিয়ে গোপন ৰোগৰ দৰে খাই পেলাব পাৰে অসমৰ জাতীয়তাবাদী শিবিৰটোক। চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট। যদি আপোনালোকে আমাক ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজ লাইক কৰক, আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।